নিজে টিনৰ হৈছে বঙাইগাঁৱৰ পৰা আহিছো না ইয়াতে কি থাকিব নোৱাৰি হব যাই আছো আজি আচলতে সৰ্বানন্দ ডাঙৰীয়াই আহিছে বিজনীত এখন প্ৰাইভেট স্কুল মিলিটাৰী স্কুল উন্মোচন কৰিবলৈ যিখন স্কুল নাগপুৰৰ আৰ এছ এছে চলাব চৰকাৰী স্কুলবিলাকক ধোৱাচাঙত তোলাই আজি তেখেতে আহিছে এখন প্ৰাইভেট স্কুল উন্মোচন কৰিব আৰু এই উন্মোচন কৰিব অহাৰ সময়ত কৃষক মুক্তি আপোনাৰ এছ এফ আই আৰু সাধাৰণ ৰাইজ লগ লাগি কলপতাকা দেখুওৱা হয় সেই মুহূৰ্তত আমাৰ সংবাদ মাধ্যমৰ এজন বন্ধুক তেখেতক আজি পুলিচে বিজনীৰ এছ ডি পিঅ'য়ে মিছবিহেভ কৰিছে বৰবৰণৰে এইটো কোনোপধ্যে আমি সহ্য কৰিব নোৱাৰোঁ আৰু অনাগত ভৱিষ্যত এনেকুৱা যদি হৈ থাকে সমগ্ৰ অসমৰ ৰাইজে ওলাই আহিব আৰু বিজেপি চৰকাৰৰ যি বৰ্বৰতা গোটেই পুলিচ বিভাগটো অসম চৰকাৰৰ পুলিচ বিভাগটো আজি বিজেপি চৰকাৰৰ পকেটত সোমাইছে আচলতে অতি দুৰ্ভাগ্যজনক ঘটনা গণতন্ত্ৰ সদস্য স্তম্ভ সংবাদ মাধ্যম আৰু এই সংবাদ মাধ্যমৰ ওপৰত যে ধৰণৰ ব্যৱহাৰ কৰা হ'ল আচলতে এই কথাটো আচলতে আমাৰ কাৰণে অতি দুৰ্ভাগ্যজনক বুলি আমি ভাবিছোঁ আৰু এনেধৰণৰ দুষ্কাৰ্যক আমি সদায় গৰিহণা দিছোঁ আৰু এই বিষয়ত আচলতে এক তদন্ত হ'ব লাগে প্ৰশাসনিক ফালৰ পৰা আৰু যেনেধৰণৰ এই ধৰণৰ কাৰ্যকলাপ আচলতে গণতন্ত্ৰৰ আচলতে আঘাত কৰা বুলি আমি অনুভৱ কৰিছোঁ গতিকে সদৌ ছাত্ৰ পৰা এই ক্ষেত্ৰত আমি তীব্ৰ গৰিহণা দিছোঁ আৰু ইয়াৰ এক উচিত তদন্ত কৰি যিটো ব্যৱস্থা কৰিবৰ কাৰণে দাবী জনাইছোঁ।